আজি অসম চৰকাৰৰ কৃষি বিভাগ আৰু ভাৰত চৰকাৰৰ এগ্ৰিকালচাৰ আৰু ফাৰ্মাৰ্ছ ৱেলফেয়াৰ বিভাগৰ সহযোগত আজি এখন ইয়াত কৰ্মশালা ডিজিটেল ক্ৰপ ছাৰ্ভে আৰু ফাৰ্মাৰ্ছ ৰেজিষ্ট্ৰীৰ ওপৰত অনুষ্ঠিত হৈছে। দুদিনীয়া কৰ্মশালা, মাষ্টাৰ ট্ৰেইনাৰো আহিছে ভাৰত চৰকাৰৰ কেইবাগৰাকীও। আৰু আমাৰ ইয়াত এগ্ৰিকালচাৰ বিভাগ লগতে এই বিভাগৰ লগতে ৰেভিনিউ আৰু PNRD বিভাগৰ বিষয়াসকল আহিছে, ট্ৰেইনাৰ হিচাপে আহিছে, আৰু ছিনিয়ৰ অফিচিয়েলসকলো আজি ইয়াত উপস্থিত আছে। আমাৰ বিভাগৰ APC আৰু অন্যান্য বিষয়া আৰু লগতে ৰেভিনিউ বিভাগৰ CDT প্ৰাৰ্থী, প্ৰিন্সিপাল ছেক্ৰেটেৰী শিৱানী, PNRD ডিপাৰ্টমেণ্টৰ আৰু ছিনিয়ৰ অফিচিয়েলসকল উপস্থিত আছিলে। এখন গুৰুত্বপূৰ্ণ কৰ্মশালা। আপোনালোকে দেখিছে যে ভাৰত চৰকাৰে যোৱাকালি মাননীয় মন্ত্ৰী নিৰ্মলা সীতাৰমন ডাঙৰীয়ানীও ডিজিটেল ক্ৰপ ছাৰ্ভেৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰিছে। সমগ্ৰ দেশত তেনেধৰণে 400 জিলা ছিলেক্ট কৰি লৈছে আৰু আমি ইয়াত পৰীক্ষামূলকভাৱে 6 জিলাত কাম আগবঢ়াইছিলোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে বিষয়টো অত্যন্ত গুৰুত্ব সহকাৰে লৈছে, নিজেও মনিটৰিং কৰি আছে। এতিয়া 24 জিলাক সামৰি এই ছাৰ্ভে হ'ব, অত্যন্ত ইম্পৰ্টেণ্ট। কাৰণ ইম্পৰ্টেণ্ট এইকাৰণে আপোনালোকে জানে যে বহুত কল্যাণকামী আঁচনি ইয়াত চলি আছে, যেনে ভাৰত চৰকাৰৰ PM কিষাণ, প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা, যিবিলাক ৰূপায়িত কৰোঁতে আমাৰ যথেষ্ট অসুবিধা হৈছিল, KCC লোন, কাৰণ আমাৰ সঠিক তথ্য বা ডাটা নাথাকে। এতিয়া মাটিৰ মিছন বসুন্ধৰাকে ধৰি মাটিৰ ক্ষেত্ৰত, ভূমিৰ ক্ষেত্ৰত যিবিলাক সমস্যা আছিল, সেই সমস্যাবিলাক খুব ক্ষিপ্ৰতাৰে মাননীয় মুখ্যমন্ত্ৰীৰ সবল গাইডেঞ্চত ৰাজ্যখনত সম্পন্ন হৈছে। গতিকে এই কামবিলাক যদি ঠিকমতে হৈ যায় তেতিয়াহ'লে সঠিক তথ্য আমাৰ হাতত থাকিব আৰু এই আঁচনিবিলাক সফলভাৱে ৰূপায়িত কৰাত সহজ হ'ব। কাৰণ আমাৰ লক্ষ্য হৈছে আমি আমাৰ ইনকম বঢ়োৱা, কৃষকৰ ইনকম বঢ়োৱা। আমাৰ ৰাজ্যখন এখন কৃষি প্ৰধান ৰাজ্য আৰু কৃষকৰ ইনকম বঢ়াবলৈ হ'লে আমি বহুতখিনি সুবিধা ভাৰত চৰকাৰৰ পৰা আমি ল'ব লাগিব। আৰু যিবিলাক আঁচনি ভাৰত চৰকাৰ আছে, এনেকুৱাবোৰ অসুবিধাৰ বাবে সঠিক তথ্যৰ অভাৱতে বহুতখিনি আমাৰ সফলভাৱে ৰূপায়িত কৰাত অসুবিধা হয়। এতিয়া PM কিষাণ আঁচনিত আমি প্ৰথম অৱস্থাত বহুত সমস্যাৰ সন্মুখীন হৈছিলোঁ, কিন্তু 17 ইনষ্টলমেণ্টত আটাইবোৰৰ সহযোগিতাত, বিভাগৰ সহযোগিতাত এইবাৰ 17তম কিস্তিত 381 কোটি টকা DBD জৰিয়তে আমাৰ ফাৰ্মাৰ্ছে পাবলৈ সক্ষম হৈছে। মই আশা কৰিছোঁ যে এই দুদিনীয়া কৰ্মশালাখন সকলোৰে সহযোগত সম্পূৰ্ণভাৱে সফল হ'ব। অন্য প্ৰসংগ নকৰোঁ।